আছে এখন তোমার ডাউন পেমেন্ট 50 মান এটা যে কাহাবার আছে কল করে সো ওয়াস করে আস করে সো আভি করে মূল লগত তেনকা হৈছিল বহুত দিন আগতে বনাম বলি ভাবিছিল সেকেন্ড হ্যান্ড শোরুমৰ ভিডিওটো কিন্তু আজি বনাম কালি বনাম কৰতে কৰতে থাকি গৈছে আৰু জুয়া কালি বনাম বলি ভাবিলো তাৰ পিছত জুয়া কালিও বৰখন দি আছিল আৰু আজি বনাম বলি ভাবিলো আজিও বৰখন দি আছে মৰ্নিংৰ পৰাই বৰখন ইতাও বাহিৰত তামাম বৰখন দি আছে কিন্তু বৰখন কমা লগে লগে উলামে জেনেকে নহক আজি ভিডিওটো বনাব লাগিব সো বৰখন কমা লগে লগে আপোনালোকক লগ পাইছো ডাইৰেক্ট মটো ব্লগিংত बतर तो आज बेहद नमुना कर बरखुण दिए रखे और यार बरखुण दिए और एबार रखे घर पर ऊलाते बरखुणे ना तार आधा रास्त आक बरखुण दिल सेकार गोप्रो तो बेगत भरा थोड़ा इतना बरखुण ना आको गोप्रो तो ऊल्लो लगर जी शोरूम तो इतना ओपेनिंग हुआ ना ओपेनिंग हम नेक्स्ट मान्थर फार्ष्ट उकते हैं घरते स्टक कर बैक और घर पर सेल कर लय डेसक्रिप्शन नम्बर आज नम्बर कन्टेक्ट कर बर्तमान कि बैक एवेलेबल आस गोटेखिन देखा किमान किमान प्राइस और ई एम आई हम ने ना गोटेखिन कथा कैसा तक लग कर सोलर तो स्टक बर्तमान कि बैक एवेलेबल से देखा तार पास प्राइस तो कैसा ड्यूक 390 और ये स्कूटी आस एम टी 15 ड्यूक 125 आर सी 125 आर टी आर 200 एन एस 200 बी एस 6 और एन बेनेली 250 सोके इफाले आसे आमार प्रांजल भाई शोरूम तोर ओनर फर्स्ट इखोनो प्राइस को 2000 तुम्हार 17 मॉडल तुम्हार 35000 रनिंग होइसे तुम्हार 26000 अच्छा ट्रांसफर तो तुम्ही करा दिबा न देखिनि कर दे अच्छा आरो इफाले बुलेट কম তোমাৰ কোন আহিব তোমাৰ 115 মান দিম 115 আৰু তো ডিউক 200 তো 125 আচ্ছা এখন প্ৰাইছ এক বছৰ ডেৰ বছৰ মান হৈছে এখন কোন আহিব তোমাৰ 1 লাখ মান আহিব 1 লাখ 2020 নেকি এখন 20 গাড়ী আচ্ছা আচ্ছা আৰু ইফালে এটো কিমান আহিব আৰটিআৰ খন আচ্ছা আৰটিআৰ তোমাৰ 2018 মডেল 2018 মডেল প্ৰাইছ এখন তোমাৰ 70 মান দিম 70000 আৰু ইফালে এনএছ 200 এনএস এখন বিএস 6 তোমার আত্মা মান হইছে আত্মা রানিং অনলি আচ্ছা এখন প্রাইস মান হইবো মানে এক্সপেক্টেড প্রাইস 110000 110000 অনলি রানিং তোমার হইছে মাত্র 8000 8000 রানিং অনলি 8000 রানিং হইছে আর এইফালে আছে স্কুটি কেটা স্কুটি আছে এটু তোমার প্লেজার হইবো 2014 অর 20000 20000 রানিং রানিং তোমার 24000 এটা কিমান হইব 2017 মডেল এখন তোমার 33 মান হই যাব 33000 আর এইফালে আছে অ্যাক্টিভাই এটু এখন তোমার 27 মান হই যাব 27000 আর এইফালে আছে হাঙ্ক হাঙ্ক তোমার 25000 25000 হাঙ্ক আর এইফালে আছে আরটিআর 200 এখন হই এখন তোমার 2017 মডেল এখন হইব তোমার 65000 65000 আর এখন ক্লাসিক ক্লাসিক 500 2016 মডেল কিমান হবে ডুবাস রানিং বহুত কম 16000 রানিং মাত্র 16000 রানিং 110000 110000 তে ক্লাসিক 500 বহুত ভাল পোয়া বাইকখন এফালে আছে আর 15 V3 বহুত ফুডি থাকে এখন অনরয়েড প্রাইস কিমান আছে শোরুমত এখন তো বেশি দিন হয় না বহুত নতুনই আছে এখন প্রাইস কিমান হইব এখন তোমার 2019 অর হয় এখন 2019 অর রানিং হইছে তোমার 9000 অনলি 9000 রানিং আছে এখন প্রাইস হইব 125 মরমর বাইক ডিউক 390 প্রাইস 170 ইএমআই এভেলেবল আছে যদি ইএমআই লব খুঁজে বাইকখন
কি কি ডকুমেন্টস দিব লাগিব আমি এমআই তো তোমার প্যান কার্ড ভোটার আইডি আৰু আৰু ব্যাংক পাসবুক আৰু আচ্ছা তোমার চেকবুক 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 নহলে হব যদি এটিএম থাকে আচ্ছা আচ্ছা আৰু তো কিবা এনেকুৱা হেৰি আছে নেকি যে বিজনেস কিবা গভৰ্ণমেণ্ট জব এনেকুৱা কিবা হেৰি আছে সেইটো নাই সেইটো বস্তু নাই তোমার সিভিল চাই পেলাই হব এইটো আচ্ছা সিভিলত কথা আৰু গাড়ীৰ লগত কথা তুমি গাড়ী কোনখন ল'ব বিচাৰিছা আচ্ছা আচ্ছা আৰু সিভিল চাই হব এইটো গভৰ্ণমেণ্ট এমপ্লয়ী বা প্ৰাইভেট জবৰ কোনো কথা নাই আৰু যদি ইএমআই লয় এটা কিমান দিনৰ মানে লোন হৈ যায় নে লোন তো তোমার কেতিয়াবাতো এদিনতে হৈ যায় আচ্ছা আৰু আমি পৰাপক্ষে এদিনতে দিবলৈ ট্ৰাই কৰো হার্ডলি দুদিন লাগে আৰু আৰু যদি বাইক এখন লয় হৈ লওক 1 লাখৰ বাইক মেক্সিমাম ডাউন পেমেন্ট কিমান দিব লাগে এতিয়া তো আছো কিছুমান বাইকৰ তোমাৰ ৰিসেল ভ্যালুৰ ওপৰত ডিপেন্ড কৰে বস্তুটো এতিয়া তুমি যদি গ্লেমাৰ এখন লোৱা তেতিয়া মোৰ মতে 3 ইয়াৰৰ বাইক আৰু 3 ইয়াৰৰ বাইক তুমি যদি কৈছিলা বহুত কোলে এখন লৈছা এখন দাম সাপোজ 1 লাখ টকা 1 লাখ 30000 দিলে ওলাই যাব 20000 বা 30 দিলে ওলাই যাব 20 বা 30000 তে বাইক ওলাই যাব ওলাই যাব আৰু যদি ধৰা এখন লব হচ্ছে এখন তোমাৰ ডাউন পেমেন্ট 50 মান দিলে 50 ডাউন পেমেন্টত 50-60 দিলে ওলাই যাব 50-60 দিলে ওলাই যাব আৰাম চাই 3 ইয়াৰ হ'ব আৰু এফালে আছে বেনেলি টিএনটি 250 140000 অনলি 140000 আৰু এখনৰ ৰানিং হৈছে অনলি 14000 ৱেষ্ট বেংগল ৰেজিষ্ট্ৰেচন আছে এতিয়া কিন্তু এটো বহুত জলদি আসাম ৰেজিষ্ট্ৰেচন হ'ব আৰু যদি ইএমআই লব খোজে ইএমআই টো লব পৰিব ইএমআই লব কাৰণে এটো মেক্সিমাম ডাউন পেমেন্ট কিমান দিব লাগিব মানে এটো তোমাৰ মিনিমাম 50-60 আহিব এখন 50-60 আহিব 50000-60000 ৰ ভিতৰত দিলে বাইক আৰামসে লৈ যাব পাৰিব পাই যাব কিন্তু অলপমান টাইম লাগিব যদি কাৰোবাক লাগে এতিয়া ইমাৰজেন্সি এতিয়া বুকিং কৰি থৈব পাৰে আচ্ছা যদি কেছ তলেতো হৈ যাব পাৰো কাৰণ ডকুমেণ্টছৰ কামটো মানে অলপমান টাইম লাগি আছে যেহেতু পেণ্ডামিকৰ কাৰণে অলপমান প্ৰবলেম হৈ আছে সেইটো কাৰণে অলপমান টাইম লাগিব ডকুমেণ্টছটো কিন্তু হৈ আছে গুৱাহাটী ৰেজিষ্ট্ৰেচন হৈ যাব তাৰপিছত ফাইনেন্স হৈ যাব আৰু তোমাৰ তাতে যিবিলাক বাইক মানে তুমি দিয়া তাৰ সব সাৰ্ভিচিং কৰাই দিয়া গোটেই সাৰ্ভিচিং প্লাছ ইনচুৰেঞ্চ ট্ৰান্সফাৰ গোটেইখিনি কৰি ফেলি দিওঁ আৰু প্ৰাঞ্জল ভাইৰ তাত বাইক অনলি কিনাই নহয় বাইক যদি কোনোবাই চেল কৰিব বিচাৰে চেলো কৰিব পাৰে আৰু যদি বাইক যদি এক্সেঞ্জ কৰিব বিচাৰে ন এক্সেঞ্জো হৈ যাব হৈ যাব যদি ধৰি লোৱা এক্সেঞ্জ কৰিব খুজিছে মানে ধৰি লোৱা গ্লেমাৰ এখন দিছে গ্লেমাৰ এখন দি কেটিএম এখন ল'ব বিচাৰিছে তাৰ অলপমান কিবা এটা আহিব আৰু প্ৰাইচ ন বেছিতো ইমান নাহে হৈ যাব হৈ যাব আৰামছে এক্সেঞ্জত সব বাইক ৰাখোঁ আমি 2004-05 ৰ পৰা এক বাইক ৰাখোঁ বাইক বুলিয়ে নহয় স্কুটিও ৰাখে নেকি স্কুটি গোটেইখিনি আৰু ধৰি লওক বাইক যদি গাড়ীৰ লগত এক্সেঞ্জ কৰিব খোজে হৈ যাব বা গাড়ী দি কিনে বাইক ল'ব খোজে সব হৈ যাব ন এই মজা যদি ফোৰ-হুইলাৰৰ ডিল কৰোঁ কিন্তু কমকৈ কৰোঁ আৰু আচ্ছা যদি গাড়ী আছে বাইক ল'ব মন গৈছে গাড়ীখন দি বাইক লৈ যাব পাৰিব সকল রেগে জিগিটা বাইক এভেলেবল আছে গুটে গিটা বাইক দেখালো আৰু ফুমবাৰ লগে আহি আছে হিমালয়ান ভিত্ৰি দুখন আৰু আৰসি তিনিখন আহি আছে যদি কোনোবাই লয় প্ৰাঞ্জল ভাই কন্টেক্ট কৰি লব ডেসক্রিপশনৰ নম্বৰ আছে আৰু মোক ইনষ্টাগ্ৰামত ফলো কৰি লব যদি কিবা খুদিব লগা আছে ইনষ্টাগ্ৰামত মেছেজ দি খুদিব কাৰণ কমেন্টত ডাইৰেক্ট ৰিপ্লাই দিব অলপ প্ৰবলেম হয় সো হিনে আছে আজি ব্লগ আহা কৰো ভিডিওটো চাই ভাল পালে যদি চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু যদি চেনেলটো নতুন কৈছে সাবস্ক্রাইব কৰিব 10K বহুত ওচৰত আছে জলদি জলদি 10K কৰি দিয়ক সো বাই বাই